নমস্কাৰ স্বাগতম জনাইছো এই মুহূৰ্তলৈ ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং খবৰ ৰাজনৈতিক সভাত আজমলৰ তীব্ৰ সাম্প্ৰদায়িক মন্তব্য এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলে আৰম্ভ কৰিছে মন্দিৰ মছজিদৰ ৰাজনীতি ধুবুৰীৰ গৰিপুৰ ডুমৰদহত এআইইউডিএফৰ বিশাল সভাত সাম্প্ৰদায়িক মন্তব্য কৰিলে ৰাজ্যৰ বৰ্ষীয়ান ব্যৱসায়ী আৰু ৰাজনীতিকজনে আৰু এই মন্তব্যৰ পিছতে এতিয়া তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি বদৰুদ্দিন আজমলে এনেধৰণৰ বিস্ফোৰক মন্তব্য কেতবোৰ আগবঢ়াইছে য'ত তেওঁ বিজেপিক কঠোৰ সমালোচনা কৰিবলৈ গৈ মন্দিৰ মছজিদৰ নামত বিষবাস্প বিয়পাইছে য'ত তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে ভাৰতীয় জনতা পাৰ্টী পুনৰ শাসনলৈ আহিলে সকলো মছজিদ তেওঁলোকে ধ্বংস কৰিব যিহেতু বৰ্তমান মাদ্ৰাছা বন্ধ কৰি দিয়া হৈছে মাদ্ৰাছা বন্ধ কৰাৰ পিছতে যিহেতু পূৰ্বৰ পৰা বিৰোধীৰ স্থিতিত আছিলে বদৰুদ্দিন আজমল যিহেতু মাদ্ৰাছা বন্ধ কৰাক লৈ তেওঁ যথেষ্ট কিবা ফাটিৰ পৰা পৰিলক্ষিত হৈছে বহু কেইখন জনসভাত তেওঁ সেইবোৰ মন্তব্য আগবঢ়াইছিল আৰু এই মুহূৰ্তত তেওঁ উল্লেখ কৰিছে গৰিপুৰ এখন জনসভাত যদি পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টী শাসনলৈ আহে তেনেহ'লে কোনো মুছলমান লোকেই আচলতে বাহিৰলৈ ওলাই আহিব নোৱাৰিব তেওঁলোকে মূৰত টুপি পিন্ধি ওলাব নোৱাৰিব দাড়ি লগাই ওলাব নোৱাৰিব এনেধৰণৰ কেতবোৰ মন্তব্য আগবঢ়াইছে য'ত এতিয়া এই সাম্প্ৰদায়িক মন্তব্য কেন্দ্ৰ কৰি বিভিন্ন স্থানত প্ৰতিক্ৰিয়া বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ অধিক জনাবলৈ এই সন্দৰ্ভত জ্যোতিময় আপোনাৰ পৰা জানিব বিচাৰিছোঁ এখন ৰাজনৈতিক সভাৰ এখন জনসভাতে অংশগ্ৰহণ কৰিছে আৰু কেতবোৰ এনেধৰণৰ বিষবাস্প বিয়পাইছে বদৰুদ্দিন আজমলে কি কয় সচেতন লোকসকলে এই ধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে এতিয়া বিতৰ্কিত এই মন্তব্যৰ পিছতেই আজমলৰ মুখত এতিয়া বিষ বিয়পা পৰিলক্ষিত হৈছে জ্যোতিময় নিশ্চয়কৈ ৰশ্মিতা কালিৰ যিখন মিত্ৰতাৰ পিছদিনাই আচলতে যিখন মিটিং আছিলে যিখন মিটিং ধুবুৰীৰ গৌৰীপুৰ ডুবুৰদহ খেলপথাৰত অনুষ্ঠিত হৈছিলে য'ত আচলতে যথেষ্ট আক্ৰমণাত্মক দেখা গ'ল বদৰুদ্দিন আজমলক কাৰণ নিৰ্বাচনৰ পূৰ্বে এনেকুৱা আক্ৰমণাত্মক ৰূপ ইয়াৰ পূৰ্বে আমি ধুবুৰী জিলাত তেওঁক দেখা নাছিলোঁ কাৰণ তেওঁ যেনে কালিৰ সভাখনত মূলতঃ ইছলাম ধৰ্মীয় লোকসকলৰ তেওঁলোকে যে অহা দিনত বিপদত পৰিব বা তেওঁলোকে অহা দিনত বিজেপিৰ চৰকাৰ আহিলে তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যা হ'ব সেইসমূহৰ কথাৰ ওপৰতে মূলতঃ তেওঁ দৃষ্টি নিক্ষেপ কৰে আৰু সেইসমূহৰ কথাত আচলতে সচেতন
যে মহল আছে সেই সচেতন মহলে কিন্তু যথেষ্ট চিন্তিত, কারণ এটাই যে নির্বাচনের পূর্বে এনে ধরনের ধর্মীয় আবেগ অনুভূতি লই যে রাজনীতি আরম্ভ হল, দুয়ো পক্ষৰ পৰা যে ধৰ্মীয় আবেগ অনুভূতি লৈ যে ৰাজনীতি আৰম্ভ হ'ল বা ধৰ্মীয় কথা বতৰা ৰাজনৈতিক মঞ্চখনত মুকলিকৈ ক'বলৈ আৰম্ভ কৰিলে, ইয়াত কিন্তু পৰৱৰ্তী সময়ত হয়তো নিৰ্বাচন আৰু দিন আগবাঢ়িলে হয়তো ইয়াত ধৰ্মীয় সংঘাত বা তেনেকুৱা ধৰণৰ ৰূপ ল'ব পাৰে, তাৰ কাৰণে কিন্তু সচেতন মহল চিন্তিত হৈছে। কাৰণ এটাই, কাৰণ ইয়াৰ পূৰ্বে বদৰুদ্দিন আজমল বিগত 15 বছৰৰ পৰা ধুবুৰী সাংসদ হৈ আছে, তেনেক্ষেত্ৰত এনেধৰণৰ মন্তব্য ইয়াৰ পূৰ্বে তেওঁৰ মুখত শুনা পোৱা গোৱা নাছিল, আৰু তেওঁ সদায় কৈছিল যে বঞ্চিত লোকসকলৰ কাৰণে AIDF দল, তেনেক্ষেত্ৰত কেৱল মাত্ৰ মুছলমানৰ কথা কৈ পেলাই কেৱল মাত্ৰ মুছলমান লোকৰ ভোট সংগ্ৰহৰ বাবেই তেনেধৰণৰ মন্তব্য দিছে নেকি সেয়ালৈ কিন্তু বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। কালি দিনটো কালিৰ সভাখনত 5 জনকে বিধায়ক উপস্থিত আছিল, 5 জন বিধায়কে কিন্তু যথেষ্ট আক্ৰমণ আছিল, কেৱল বদৰুদ্দিন আজমলে নহয় সকলোৱে কিন্তু কেৱল মাত্ৰ ইছলাম ধৰ্মীয় লোকসকলৰ কাৰণে কি অহা দিনত বিপদ আহিব বা নাহিব তেনেধৰণৰ কথা বতৰাৰ ওপৰতে গুৰুত্ব দিছিল, আৰু এই আক্ৰমণৰ ভাষণৰ পিছত কিন্তু বিভিন্ন ঠাইত কিন্তু ইয়ালৈ কিন্তু প্ৰতিক্ৰিয়া দেখা হৈছে। পূৰ্বতে জনসভাৰ পৰা দেখিবলৈ পোৱা যায় যে তেওঁ জোৰাফুকা ৰাজনীতি কৰে, কিন্তু এইবাৰৰ নিৰ্বাচনক লৈ যথেষ্ট শংকিত হৈ পৰিছে বদৰুদ্দিন আজমল, আৰু যিহেতু মাদ্ৰাছা বন্ধৰ তেওঁ বিপৰীত স্থিতি গ্ৰহণ কৰিছিল পূৰ্বতে, কিন্তু এইবাৰ তেওঁ উল্লেখ কৰিছে যে মছজিদ ধ্বংস হ'ব, এনেধৰণৰ কিছু মন্তব্য তেওঁ আগবঢ়াইছে যিবোৰ ধৰ্মীয় অনুভূতিক আচলতে আঘাত হানিছে। হয় ৰশ্মিতা, কালিৰ সভাখনত বদৰুদ্দিন আজমলে যিসমূহ কথা কৈছে আচলতে ধুবুৰীৰ তেওঁ ধুবুৰীৰ যি ৰাইজ সভাখনত উপস্থিত আছিল, ধুবুৰীৰ 3টা বিধানসভা সমষ্টি, ধুবুৰী, গৌৰীপুৰ আৰু গোলকণ, এই 3টা বিধানসভা সমষ্টিৰ বুথ পৰ্যায়ৰ নেতাসমূহ তেওঁ উপস্থিত আছিল কালিৰ সভাখনত, যথেষ্ট মানুহ উপস্থিত আছিল, আৰু তাত তেওঁ স্পষ্টকৈ কৈছে যে ইয়াৰো যদি বিজেপি পৰৱৰ্তী সময়ত যদি শাসনলৈ আহে আপোনালোকৰো কিছু মছজিদক তেওঁলোকে লিষ্ট বনাইছে, আৰু ভাৰতবৰ্ষৰ 3,500 মছজিদক লিষ্ট বনোৱা হৈছে, যি বিজেপি যদি পৰৱৰ্তী সময়ত চৰকাৰত আহে তেতিয়াহ'লে এই মছজিদসমূহ ভাঙি দিয়া হ'ব। আচলতে এই কথাবোৰে কিন্তু ৰাইজৰ মাজত দুই ধৰণৰ প্ৰতিক্ৰিয়া পোৱা গৈছে। কিছু কিছু মানুহে ক'ব বিচাৰিছে যে সম্পূৰ্ণ ৰাজনৈতিক মুনাফা লাভৰ কাৰণে বদৰুদ্দিন আজমলে এনেধৰণৰ কথা কৈছে, তেওঁৰ যি জনসমৰ্থন সেই জনসমৰ্থন কিছু পৰিমাণে কমি গৈছে, সেই জনসমৰ্থন কমি যোৱাৰ কাৰণে তেওঁ জনসমৰ্থন উভতাই অনাৰ কাৰণে এনেধৰণৰ কথা কৈছে। কাৰণ বিগত পঞ্চায়ত নিৰ্বাচনত দেখা গৈছিল ধুবুৰীত কিন্তু কংগ্ৰেছৰ স্থিতি যথেষ্ট শক্তিশালী আছিল, আৰু কংগ্ৰেছে কিন্তু জিলা পৰিষদৰ পৰা আৰম্ভ কৰি সকলো ইয়াত দখল কৰিবলৈ সক্ষম হৈছিল, তেনেক্ষেত্ৰত বদৰুদ্দিন আজমলৰ লগত কংগ্ৰেছৰ মিত্ৰতাৰ পিছত কংগ্ৰেছৰ মানুহখিনিয়ে কিন্তু টিকট বিচাৰিব বা তেওঁলোকে বিভিন্ন স্থানৰ পৰা টিকট বিচাৰিব, তেনেক্ষেত্ৰত কংগ্ৰেছৰ মানুহখিনিক টিকটৰ পৰা প্ৰতিহত কৰিবলৈ তাৰ পূৰ্বে এয়া এক ৰাজনৈতিক খেল বুলি ক'ব লাগিব এক কথাত, কাৰণ কংগ্ৰেছৰ মানুহখিনি যেন টিকেট বিচাৰিব নোৱাৰে, বদৰুদ্দিন আজমলৰ ফালে যেন সমৰ্থনটো বেছি হয়, বদৰুদ্দিন আজমলৰ 5টা সমষ্টি ধুবুৰীৰ জিলাৰ 5টা সমষ্টিৰ পৰা তেওঁ যেন AIDFৰ প্ৰাৰ্থী দিব পাৰে, তাৰ কাৰণে এনেধৰণৰ তেওঁ ৰণনীতি লৈছে নেকি সেয়ালৈ কিন্তু বিভিন্নজনে মত প্ৰকাশ কৰিছে ইতিমধ্যে। নিশ্চয়কৈ জ্যোতিমা, আৰু নিজৰ ৰাজনৈতিক মুনাফা আদায় কৰিবলৈ গৈ গৌৰীপুৰৰ সাধাৰণ জনতাক তেওঁ আভাস হাৰিছে, এনেধৰণৰ বিৰূপ মন্তব্য প্ৰতিক্ৰিয়া তেওঁ প্ৰকাশ কৰিছে, য'ত ইতিমধ্যে সাধাৰণ যিসকল হোজা লোক আছে গৌৰীপুৰ তেওঁলোকে এয়া সঁচা বুলি ভাবিব। নিশ্চয়কৈ বিগত সময়ত দেখা গৈছে যে ধুবুৰী জিলাত ধুবুৰী, গৌৰীপুৰ, বিলাসীপাৰা পশ্চিম এই 3টা সমষ্টিত AIDFৰ প্ৰাৰ্থী বিজয়ী হৈছিল, আৰু যদি আমি ক'ব যাওঁ তেতিয়াহ'লে দেখা গৈছে যে এইবাৰ কংগ্ৰেছৰ স্থিতি যথেষ্ট ভাল, আৰু কংগ্ৰেছৰ স্থিতি ভাল হোৱাৰ কাৰণে এইবাৰ কিন্তু তেওঁলোকৰ যি প্ৰাৰ্থীসমূহ আছে বিজয়ী প্ৰাৰ্থীসকল তেওঁলোকে কিন্তু যথেষ্ট অসুবিধাত পৰিলে যদি কংগ্ৰেছে ইয়াত প্ৰাৰ্থিত্ব প্ৰদান কৰি লয়, তেনেক্ষেত্ৰত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদান বা কংগ্ৰেছৰ লগত ছিট শ্বেয়াৰিঙৰ এতিয়ালৈকে কোনো ধৰণৰ কোনো সঠিক ছিট শ্বেয়াৰিং নোহোৱাৰ পূৰ্বেই বদৰুদ্দিন আজমল মিত্ৰতা কৰিয়ে তাৰ পিছদিনাখন আহি গৌৰীপুৰত মিটিং কৰাটো কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ, আৰু কেৱল মাত্ৰ গৌৰীপুৰত নহয় ছিট শ্বেয়াৰিঙৰ দিনাই তেওঁ বৰপেটাত মিটিং কৰিছে, আজি যোৱাকালি গৌৰীপুৰত কৰিছে, আৰু আজি বিলাসীপাৰাৰ এখন চহৰত তেওঁৰ মিটিং আছে। এই ইয়াৰ পূৰ্বে আচলতে ছিট শ্বেয়াৰিং হোৱা নাই, ৰাজনৈতিক কোনো সমীকৰণ, ৰাজনৈতিক কোনো অংক এতিয়া ঠিক হোৱা নাই কংগ্ৰেছ আৰু AIDFৰ মাজত, তাৰ পূৰ্বেই তেওঁ ধুবুৰী জিলাত যিখিনি সংখ্যালঘু অধ্যুষিত অঞ্চল আছে সেইসমূহ মিটিং অঞ্চলত গৈ পেলাই সভা সমিতি কৰি পেলাই কেৱল মাত্ৰ নিৰ্বাচনৰ পূৰ্বেই মুছলমান দৰদী হৈ উঠাত কিন্তু তাৰ অন্তৰত আন এক অংক কাম কৰিছে, কাৰণ তেওঁৰ AIDFৰ যিখিনি প্ৰাৰ্থী আছে বা যিখিনি সমৰ্থক আছে ইমান দিনে তেওঁৰ পিছে পিছে ঘূৰি ফুৰিছিল, তেওঁলোকক টিকট দিবলৈ বা কংগ্ৰেছৰ টিকেটসমূহ প্ৰতিহত কৰিবলৈ এনেধৰণৰ কৰিছে নেকি সেয়ালৈ কিন্তু বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। নিশ্চয়কৈ জ্যোতিমা, ধন্যবাদ জনাইছো আপোনালোকৰ এক গুৰুত্বপূৰ্ণ তথ্য আপুনি জনাইছে যে বৰ্তমান সংখ্যালঘু অঞ্চলত গৈ এনেদৰে আচলতে যেতিয়া তেওঁ মিত্ৰতাৰ কথা ঘোষণা কৰিছে কংগ্ৰেছ আৰু AIDFৰ, তাৰ পিছত পৰৱৰ্তী দিনটোতে তেওঁ এনেদৰে গৌৰীপুৰত গৈ এখন জনসভাত অংশগ্ৰহণ কৰিছে আৰু কেতবোৰ বিষবাস্প বিয়পাইছে তেওঁ সাধাৰণ জনতাৰ মাজত, য'ত ইতিমধ্যে সাম্প্ৰদায়িক যি মন্তব্য সেই মন্তব্যৰ পিছতে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কি কৈছিল বদৰুদ্দিন আজমলে আমি পুনৰ এবাৰ আগবঢ়াইছোঁ সেই মন্তব্য।
পৰৱৰ্তী খবৰ আগবাঢ়িছো কোভিড-19 মহামাৰীয়ে বৃদ্ধি কৰিছে পৰস্পৰ মাজত নিৰ্ভৰশীলতা কৰোনাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিছে সমগ্ৰ দেশে ভেকচিন প্ৰদানৰ ঘোষণাৰ পিছত পুনৰ প্ৰয়োজন হ'ব সকলোৰে সহাৰি একত্ৰিত শক্তিৰে দেশৰ পৰা আমি নিৰ্মূল কৰিব লাগিব কৰোনা মহামাৰী এই ক্ষেত্ৰত কিন্তু প্ৰতিটো খোজতে আপোনালোকৰ সহযোগী হ'ব নেটৱৰ্ক 18 সেই উদ্দেশ্যে নেটৱৰ্ক 18 আৰম্ভ কৰিছে কেম্পেইন সঞ্জীৱনী এ শ্বট অফ লাইফ সকলো সুৰক্ষিত নহলে কোনো সুৰক্ষিত হ'ব নোৱাৰে এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত কৰাই লক্ষ্য নেটৱৰ্ক 18ৰ উদ্দেশ্য বাতৰি মাজলৈ গোলাঘাটত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ কৃষক আইন বাতিল আৰু মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ গোলাঘাট জিলা কংগ্ৰেছৰ প্ৰতিবাদৰ মাজতে প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধ সূত্ৰপাত হয় কংগ্ৰেছ কাৰ্যালয়ৰ পৰা উলিওৱা জোৰ সমদলত বাধা প্ৰদান কৰে আৰক্ষীয়ে সাংসদ গৌৰৱ গগৈৰ নেতৃত্বত গোলাঘাটত কংগ্ৰেছে উলিয়াইছিল এই বিশাল প্ৰতিবাদী সমদল প্ৰতিবাদকাৰীৰে হতাহতে লিপ্ত আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিতো লিপ্ত হয় গৌৰৱ গগৈ প্ৰতিবাদকাৰীৰ সৈতে আৰক্ষীৰ হতাহতিত লিপ্ত হোৱাৰ বাবে দণ্ডাধীশক সকিয়নি প্ৰদান কৰে সাংসদ গৌৰৱ গগৈয়ে প্ৰতিবাদস্থলীৰ পৰাই বিজেপিকে সকিয়নি প্ৰদান কৰি গৌৰৱ গগৈয়ে ক'লে অসমত বিজেপিৰ আয়ুস মাত্ৰ দুমাহ আছে প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য আমি দেখুৱাইছোঁ নিশাৰ ভাগত আৰক্ষীৰে তৰ্কাতৰ্কিতো লিপ্ত হয় সাংসদ গৌৰৱ গগৈ আৰু ইতিমধ্যেই জোৰ সমদল বাহিৰ কৰা হৈছিল গোলাঘাটত কংগ্ৰেছৰ এই প্ৰতিবাদী সমদল কৃষক আইন বাতিল আৰু মূল্যবৃদ্ধিৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী গোলাঘাট জিলা কংগ্ৰেছৰ দুখীয়া মানুহৰ হৈ কংগ্ৰেছ দল মাত মাতি যাবই গণতন্ত্ৰৰ মাত বিজেপি চৰকাৰ ফাঁচীবাদী চৰকাৰ বিৰুদ্ধ কৰিব নোৱাৰে বাধা দিব নোৱাৰে দুখীয়া মানুহৰ পীড়া দুখীয়া মানুহৰ বেদনা কংগ্ৰেছ দলে সদায় প্ৰকাশ কৰিবই আৰু কোনো আৰক্ষীসকলৰ যিসকল ৰাজনৈতিক নিৰ্দেশ মৰ্মে কাম কৰি গৈছে আৰক্ষীয়ে বল দেখাই বিজেপি আমাৰসকলক ভয় খুৱাব নোৱাৰে কম সময়ৰ ভিতৰত দুখীয়া মানুহৰ হৈ কংগ্ৰেছ দলৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ নিশ্চিত এই দৰে যে অহংকাৰ বিজেপি দলৰ যে ক্ষমতাৰ প্ৰতি যে অহংকাৰ আছে এই অহংকাৰৰ আয়ু মাত্ৰ দুমাহ মাৰ্কিন ৰাষ্ট্ৰপতি ৰূপে জো বাইডেনৰ শপত গ্ৰহণ দেশখনৰ 46 সংখ্যক ৰাষ্ট্ৰপতি জো বাইডেন বুধবাৰে ৱাশ্বিংটন ডিচিৰ কেপিটেল হিলত শপত গ্ৰহণ অনুষ্ঠান বাইডেনৰ হাত থৈ ৰাষ্ট্ৰপতি ৰূপে শপত ললে বাইডেনে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত আছিল আমেৰিকাৰ ফাৰ্ষ্ট লেডি জিল বাইডেন অনুষ্ঠানত উপস্থিত আছিল জো বাইডেনৰ পুত্ৰ আৰু কন্যা উপ ৰাষ্ট্ৰপতি ৰূপে শপত ললে কমলা হেৰিছেও দেশখনৰ 49 সংখ্যক উপ ৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কমলা হেৰিছৰ কমলা হেৰিছৰ স্বামী ডগো হোমহোফ উপস্থিত আছিল এই অনুষ্ঠানত অনুষ্ঠানত উপস্থিত আছিল প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক অবামা অনুষ্ঠানত উপস্থিত আছিল বৰাক অবামাৰ পত্নী মিচেল অবামা অনুষ্ঠানত হলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী লেডি গাগাই দেশখনৰ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰে লগতে জনপ্ৰিয় গায়ক এণ্ড চেলমোছ জন বন জোভি জন লিজেণ্ডকে ধৰি বহু তাৰকা শিল্পীয়ে গীত পৰিৱেশন কৰে
आप फिलहाल वहां नहीं जा पाए, क्या कुछ विशेष कारण रहा? हाँ, ये पैंडेमिक के वजह से हम वैक्सीनेशन के वजह से वेट कर रहा है। देखिए, आजकल आप जा रहे हैं ना, कभी आप प्लेन ऊपर जाने वक्त ठीक है, उतरने वक्त नहीं छोड़ता है। तो मैंने कहा ये सब क्या फैसला है, और वो चार साल ऊपर राष्ट्रपति होगी तो क्या, आज नहीं तो कल जाएगा। पहले वैक्सीनेशन लेगा, फिर सब कुछ करेगा। सर, आप किस तरह देखते हैं उनकी इस पूरी जर्नी को, क्योंकि आपके बहुत क्लोज वो रही हैं, जब से उन्होंने ये पूरा ये कैंपेन शुरू किया, कैंपेन से और चुनाव जीतने तक की उसको सफर को आप कैसे देखते हैं? वो तो नेचुरल प्रोग्रेशन था। अच्छा, समझ लिए, वो हमारे बहन ने उसे बोला था, जो कुछ भी जितना कर सकता उतना करो। सो पहले डिस्ट्रिक्ट अटॉर्नी बना, फिर अटॉर्नी जनरल बना, फिर सेनेटर बना, अभी वाइस प्रेसिडेंट है, मेरे ख्याल में चार साल में प्रेसिडेंट भी हो सकती है। अच्छा, तो वो नेचुरल प्रोग्रेशन है, उसमें कोई, एक दफा जब पहले सीढ़ी में ऊपर चढ़ गया तो ऊपर जाना ही पड़ेगा ना, तो वही कर रही है। सर, अगर इंडिया और अमेरिका के रिलेशंस की बात करें, तो क्योंकि कमला हैरिस भारतीय मूल की हैं, तो किस तरह से ये रिलेशंस को आगे बढ़ाएंगे और कितना ज्यादा ये फायदेमंद होगा? अमेरिका इंडिया का जो रिलेशनशिप ऑलरेडी वेरी स्ट्रांग। अच्छा, ऐसा जो कुछ भी नहीं है जो कोई प्रेसिडेंट आकर कुछ बोलना चाहिए। 2005 में जब न्यूक्लियर डील होता था तब था, अभी ऐसा कुछ प्रॉब्लम नहीं है। तो मेरे ख्याल में ऐसा कोई प्रॉब्लम नहीं है जो प्रेसिडेंट बाइडेन और कमला बोलना चाहिए यार ये करना चाहिए, वो अपने आप चले जाएगा। मगर कभी कभी कोई दिक्कत होगा तो वो बोल सकती है, देखेगा इंडिया है क्या करेगा ऐसा। मगर मोस्ट इम्पॉर्टेंट उतना कुछ करने का नहीं है। क्या लगता है कि जो संबंध है जितने अच्छे अभी हैं और ज्यादा अच्छे होंगे, और भारत को जब भी जरूरत पड़ेगी अमेरिका उसके साथ खड़ा होगा? देखिए, दो लोग का संबंध एक के हाथ में नहीं है, दोनों के हाथ में है। ये नहीं कि अमेरिका का चाहिए कि इंडिया का संबंध होगा, इंडिया बोलेगा मैं कुछ नहीं करूंगा। तो ये फैसला करना पड़ेगा, इंडिया किस तरफ अमेरिका को मदद करेगा, अमेरिका किस तरफ इंडिया को मदद करेगा। ये नहीं हो सकता है तुम मुझे मदद करो, मैं देखूंगा कि तुम्हें मदद करूंगा नहीं करूंगा, वैसा बोलेगा तो वो भी बोलेगा मैं भी देखूंगा। तो ये दोनों का रिस्पॉन्सिबिलिटी है। सर, आखिरी सवाल, आप क्योंकि आपकी जो नीज है वो अब उपराष्ट्रपति बनने जा रही हैं, तो क्या मैसेज आप उनको देना चाहेंगे? देखिए, वो अपने आप अपने मेहनत से इतना आ गया, तो मैं क्या बोल सकता हूँ। मैं यही बोलूंगा, मेरा बहन श्यामला ने जो उसे सिखाया था उसको ध्यान रख के उसी के तरफ काम करना। वैसा अभी तक काम करिए। अच्छा, जब भी वो कोई जाती है बोलती है मेरे माता जी ने मुझे सिखाया था, मैं वही बोलूँगा, तुम अभी तक सब कुछ ठीक किया था, अभी भी ऐसा ही करो।